নমস্কার বন্ধুসকল, টিপস এবিসি 101 এই চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আমাৰ এই নতুন নতুন টিপসবোৰ পাবৰ বাবে আপোনালোকে আমাৰ চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত কথা পাতিম দেৱগজ অর্থাৎ পবিত্র গজ তুলসীৰ চমৎকাৰী গুণৰ বিষয়ে। গতিকে আহক বন্ধুসকল, আমি এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাওঁ আৰু তেতিয়াহে কিবা এটা আমি ইয়াৰ পৰা বুজিম। গতিকে আহক বন্ধুসকল, আজি আমি আমাৰ প্ৰথম ভিডিওটো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আপোনালোকে যদি আমাৰ এই চেনেলটোত একেবাৰে নতুন আৰু আপোনালোকে যদি এনেধৰণৰ টিপস ভাল পায় তেতিয়াহ'লে আমাৰ চেনেলটোক সাবস্ক্রাইব কৰি ৰাখিব। বন্ধুসকল, তুলসী যিদৰে পবিত্ৰ গছ সেইদৰে ইয়াৰ গুণো অতি চমৎকাৰী। তুলসী গছৰ বৈদ্যুতিক শক্তি ইমানেই বেছি যে এনে বৈদ্যুতিক শক্তিসম্পন্ন গছ বিশ্বত আৰু নাই। তুলসী গছ যি ঠাইতে পোৱা যায় সেই ঠাইত চাৰিওফালৰ পৰা 650 ফুট ব্যাসাৰ্ধত মেলেৰিয়া, প্লেগ আদি ৰোগ বীজাণুৱে প্ৰৱেশ কৰিব নোৱাৰে। কাৰণ এই ৰোগ বীজাণু প্ৰৱেশ কৰাৰ লগে লগে তুলসীয়ে তেনে বীজাণু ধ্বংস কৰে। আনকি ইয়াৰ বৈদ্যুতিক প্ৰভাৱৰ গুণত যিকোনো সংক্ৰামক ৰোগ বীজাণু আমাৰ দেহত প্ৰৱেশ কৰিব নোৱাৰে। সেইকাৰণে অনেক লোকক তুলসী ডালৰ মালা পিন্ধা দেখা যায়। তুলসী মানৱ দেহত বৈদ্যুতিক শক্তিৰ প্ৰভাৱ অৱচলিতভাৱে ৰখাৰ যি ক্ষমতা আছে অন্য কোনো বস্তুৰে সেই শক্তি নাই বুলি আয়ুৰ্বেদ শাস্ত্ৰত কৈছে। তুলসী এবিধ উৎকৃষ্ট ৰসায়ন। ই তিতা, কেহা, উষ্ণ, বায়ু, পিত্ত আৰু কফনাশক। এই তুলসী ঔষধ হিচাপে ব্যৱহাৰ কৰিব পাৰে। বিষ, মুখৰ দুৰ্গন্ধ, হেকতি, কুষ্ঠ, পেটৰ বিষ, কাঁহ, কৃমি, বমি আদি ৰোগৰ কাৰণে তুলসী উপযোগী। বন্ধুসকল, বুকুৰ কাৰণে তুলসীৰ ৰস বৰ উপকাৰী। তুলসী ৰস নিয়মীয়াকৈ খালে ছাল, মাংস আৰু হাড়ৰ মাজত ৰোগে আক্ৰমণ কৰিব নোৱাৰে। জ্বৰ, পানী লগা, অৰুচি, বাত বেমাৰ, গহনি, অজীৰ্ণ প্ৰভৃতি ৰোগসমূহ উপশম কৰিব পাৰে। আৰু এই তুলসী পাতে তেজ পৰিষ্কাৰ কৰাত বিশেষ সহায় কৰে। বন্ধুসকল, এই পবিত্ৰ গছ তুলসীৰ অতি চমৎকাৰী গুণৰ বিষয়ে আপোনালোকক ইমানেই কৈ ইয়াৰ পাছত এই তুলসীৰ বিভিন্ন ৰোগত কিদৰে ব্যৱহাৰ কৰে তাৰ বিষয়ে জনাম। গতিকে ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে ধন্যবাদ।